কালিলৈ শুভাৰম্ভ হ'ব আমাৰ ডক্টৰ ভূপেন হাজৰিকাই কৈছিলে তেওঁৰ গানত যে বহাগ মাথো এটি ঋতু নহয় নহয় এটি মাহ অসমীয়া জাতিৰ আয়ুস ৰেখা জনজীৱনৰ ৰেখা আমি আশা কৰিম যে এই বহাগত যেনেকৈ গছেও নতুন পাত পুৰণা পাত সলাই পেলাই গছত আহিছে গতিকে জাতিও এটা নতুন মন লৈ নতুন উদ্যমেৰে নতুন চিন্তাৰে জাতিক উৰ্বৰা কৰিবৰ কাৰণে শক্তিশালী কৰিবৰ কাৰণে সামাজিক অৰ্থনৈতিকভাৱে এটা আগৰণুৱা জাতি হিচাপে যাতে আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে জাতিৰ প্ৰতিজন সন্তানে আহি থকা সময়ত আমি কাম কৰিম এই সংকল্প আমি জাতিয়ে ল'ম বুলি আমি এই সময়ত আশা কৰিছোঁ। ৰাজনৈতিক পৰিকল্পনা কি হ'ব নতুন বছৰত আপোনালোকৰ? ৰাজনৈতিকভাৱে ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে উৎসৰ্গাৰ মনোভাৱেৰে আমি ৰাজ্যখনৰ শান্তি সম্প্ৰীতি আৰু প্ৰগতিৰ কাৰণে কাম কৰিব পাৰোঁ আৰু ৰাইজৰ যিবিলাক দীৰ্ঘদিনীয়া অসমাদিত সমস্যা এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে ৰাইজৰ আশীৰ্বাদৰ কোনো বিকল্প নাই। ৰাইজৰ আশীৰ্বাদ দিহা পৰামৰ্শৰে আহি থকা সময়ত এক দায়বদ্ধ বিৰোধী হিচাপে সবল শক্তিশালী আপোচবিহীন ভূমিকা পালন কৰিবৰ কাৰণে আমাক ৰাইজে আশীৰ্বাদ দিব এই কামনা কৰিছোঁ। নাই অসমীয়া জাতিক যিমান দূৰলৈকে চিনি পায় বিহুকো সিমানেই চিনি পায়। এটা নতুন খবৰ আহিছে যে আমি গিনিজ বুকত নাম উঠিছে, এইটো ভাল কথা আৰু তাৰ লগে লগে আমাৰ কিন্তু মূল যিকেইটা মৌলিক কথা যে যুৱচামে যিসকলৰ পৰিশ্ৰমৰ কাৰণে যিসকলৰ আশাসুধীয়া প্ৰচেষ্টাৰ কাৰণে বিহু আজি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা হ'বলৈ গৈছে সেই যুৱকসকলো কিন্তু প্ৰতিষ্ঠা হ'ব লাগিব, ঢুলীয়াজনো প্ৰতিষ্ঠা হ'ব লাগিব, নাচনীগৰাকীও প্ৰতিষ্ঠা হ'ব লাগিব। তেতিয়াহে আৰু জাতি স্বাৱলম্বী আৰু আত্মনিৰ্ভৰশীল জাতিয়ে পৃথিৱীত সন্মানজনক জাতি হিচাপে পৰিচয় লাভ কৰিব। গতিকে আমি বিহুৱা হয়, আমি বিহু বলিয়া হয়, আমি বিহু ভাল পাওঁ, বিহুক বাদ দি আমি অসমীয়া নহয়, কিন্তু আমি অসমীয়া জাতি স্বাৱলম্বী আত্মনিৰ্ভৰশীল হ'বৰ কাৰণেও যিসকলে দায়িত্ব আমি লৈছিলোঁ সেইসকলে সেই দায়িত্ব সমান্তৰালভাৱে পালন কৰিব বুলি মই আশা প্ৰকাশ কৰিছোঁ। তাতো কৈছে নে হৰ মাকো ঐ তাতো কৈছে নে হৰ বহাগৰ বিহু নাপাতি কেনেকৈ থাকোঁ।